নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে খবৰ মহানগৰৰ আৰম্ভণিতে ব্ৰেকিং নিউজ সরকারী চাকৰিৰ ভুয়া নিযুক্তি পত্ৰ দি গ্ৰেপ্তাৰ হৈছে এজন দিছপুৰ আৰক্ষীৰ জালত পৰিছে ডিব্ৰুগড়ৰ প্ৰবঞ্চক লোহিত দাস ক্ৰীড়া সঞ্চালকালয় কাৰ্যালয়ত চাকৰি দিছিল লোহিতে আৰু এজন দুজন কেইবাজনকো এনেকৈ চাকৰি দিছিল ত্ৰিশ লাখ টকাৰ বিনিময়ত এই চাকৰি দিছিল ত্ৰিশ লাখ টকা লৈ তাৰ বিনিময়ত পাঁচজনক লোহিতে চাকৰি দিছিল ধৃত লোহিত ক্ৰীড়া সঞ্চালকালয় কাৰ্যালয়ৰ শাৰীৰিক নিৰ্দেশক ইতিমধ্যে চাকৰিৰ পৰা নিলম্বন কৰা হৈছে লোহিত দাসক ডিব্ৰুগড়ৰ পৰা গ্ৰেপ্তাৰ কৰে দিছপুৰ আৰক্ষী আৰু এতিয়া আৰম্ভ হৈছে সোধা পোছা প্ৰবঞ্চনাৰ বিভিন্নতা দিশ পোহৰলৈ আহিছে বিভিন্ন ঠাইত প্ৰবঞ্চকে কেনেকৈ বিভিন্নজনক জালত পেলাইছে সেয়াৰ নতুন কথা নহয় এবাৰ গুৱাহাটীৰ আন এটা ঘটনা চৰকাৰী চাকৰিৰ ভুৱা নিযুক্তি পত্ৰ দি গ্ৰেপ্তাৰ হৈছে এজন আৰু দিছপুৰ আৰক্ষীৰ জালত পৰাজন ডিব্ৰুগড়ৰ এজন প্ৰবঞ্চক লোহিত দাস ক্ৰীড়া সঞ্চালকালয় কাৰ্যালয়ত চাকৰি দিছিল লোহিতে এজন দুজন নহয় পাঁচজন লোকক ত্ৰিশ লাখ টকাৰ বিনিময়ত চাকৰি দিছিল লোহিত দাসে ডিব্ৰুগড়ৰ লোহিত দাসক ইতিমধ্যে দিছপুৰ আৰক্ষীয়ে কৰায়ত্ত কৰিছে ধৃত লোহিত ক্ৰীড়া সঞ্চালকালয় কাৰ্যালয়ত শাৰীৰিক নিৰ্দেশক আছিল সেই চাকৰিটোত আছিল কিন্তু সেই পদত থকাৰ সুবাদতে আন বহুজনকে চাকৰি দি ফুৰিছিল কিন্তু সেয়া ভুৱা গোটেই কাগজ পত্ৰ আছিল বুলি জনা গৈছে আৰু সমান্তৰালকৈ টকা লৈছিলে ইতিমধ্যে চাকৰিৰ পৰা নিলম্বন কৰা হৈছে লোহিত দাসক পোনে পোনে এই মুহূৰ্তত আমি নিউজ ৰুমৰ পৰা আমাৰ জ্যেষ্ঠ সাংবাদিক দীপাংকৰ দাসৰ সৈতে সংযুক্ত হৈছোঁ দীপাংকৰ নতুন নতুন প্ৰবঞ্চনাৰ কথা পোহৰলৈ আহি আছে কিন্তু এইবাৰৰ যিটো ঘটনা এয়া চৰকাৰী চাকৰি দিছে ভুৱা গোটেই ব্যৱস্থাটো চাওক গীতাশ্ৰী প্ৰবঞ্চনাৰ যাৰ আৰু তাতেই প্ৰবঞ্চকৰ লাজ লাগিছে আপুনি লক্ষ্য কৰক ভিজুৱেলছটো যে প্ৰথমে লোহিত দাসে মুখত মাস্ক পিন্ধিছে আৰু তাৰ ওপৰত এখন ৰুমাল ঢাকি ৰাখিছে অৰ্থাৎ লাজ নিবাৰণৰ বাবে তেওঁ চেষ্টা চলাইছে কিন্তু ভয়ংকৰ এটা দুৰ্নীতিৰ তথ্য এই মূৰত প্ৰকাশ পাইছে আৰু যিটো ভিজুৱেলছ আমি এই মুহূৰ্তে দৰ্শকসকলক দেখুৱাই আছোঁ এই ভিজুৱেলছ হৈছে দিছপুৰ আৰক্ষী থানাৰ বাহিৰভাগৰ অৰ্থাৎ তেওঁক যোৱা নিশা ডিব্ৰুগড়ৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে তাৰপিছত তেওঁক পোনে পোনে আজি গুৱাহাটীৰ চি জি এম কোৰ্টলৈ নিয়াৰ প্ৰাক মুহূৰ্তৰ এই ভিজুৱেলছ বৰ্তমান দৰ্শকসকলক দেখুৱাই আছোঁ কিন্তু এই ভিজুৱেলৰ আঁৰত থকা যিগৰাকী ব্যক্তি প্ৰবঞ্চক লোহিত দাস তেওঁৰ আশীৰ্বাদতে কিন্তু পাঁচজনকৈ লোকক ভুৱা নিযুক্তি পত্ৰৰে নিযুক্তি প্ৰদান কৰোৱাৰ এটা তথ্য প্ৰকাশ পাইছে অৰ্থাৎ পাঁচজন লোকৰ পৰা ছয় লাখ টকাকৈ টকা সংগ্ৰহ কৰা হৈছিলে অৰ্থাৎ সৰ্বমুঠ ত্ৰিছ লাখ টকা তেওঁ সংগ্ৰহ কৰিছিল আৰু এই গোটেই চিষ্টেমটোত আৰু বহু লোক জড়িত থকাৰ সন্দেহ এই মুহূৰ্তত আৰক্ষীয়ে প্ৰকাশ কৰিছে কথাখিনি পোহৰলৈ কেনেকৈ আহিল কিয়নো ইয়াত বহু লোক এনেকৈ আচলতে ভুৱা নিযুক্তি লৈ চাকৰি কৰি আছে নেকি সেই প্ৰসংগটো নিশ্চয় আহিব ক্ৰীড়া সঞ্চালকালয়ৰ এগৰাকী বিষয়া এগৰাকী তেওঁ কৰ্মচাৰী তেওঁ ডিব্ৰুগড়ত তেওঁ ঘৰ আৰু তাতেই তেওঁ শাখাত তেওঁ কৰ্মৰত হৈ আছিল আৰু তেনে সময়ছোৱাতে প্ৰায় এটা বছৰ পূৰ্বে এই নিযুক্তিকৰণৰ ভয়ংকৰ যি দুৰ্নীতি সেয়া তথ্য প্ৰকাশ পাইছিলে আৰু গোটেই বিভাগীয় যি তদন্ত থাকে সেই তদন্তৰ মাজত তেওঁক দোষী সাব্যস্ত কৰা হৈছিল আৰু তাৰপিছত তেওঁক চাকৰিৰ পৰা নিলম্বন কৰা হৈছিল কিন্তু তাৰপিছত যেতিয়া গোটেই ঘটনাটোক লৈ আৰক্ষীয়ে নিজাববীয়াকৈ অনুসন্ধান চলাইছিল আৰু তেতিয়া গোটেই তেওঁৰ বিৰুদ্ধে বহু তথ্য প্ৰমাণ আৰক্ষীয়ে লাভ কৰিছিলে তাৰপিছত তেওঁক ডিব্ৰুগড়ৰ বাসগৃহৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি গুৱাহাটীলৈ তদন্তকৈ লৈ আহিছে কাৰণ দিছপুৰৰ সমীপতে এই ক্ৰীড়া সঞ্চালকালয়ৰ কাৰ্যালয়টো আছে আৰু সেই কাৰ্যালয়তে পাঁচজনকৈ লোকক তাক ভুৱাভাৱে নিযুক্তি দিয়া হৈছিল আটাইকেইগৰাকী লোকৰ বিৰুদ্ধে বৰ্তমান ইনকুৱাৰী আৰম্ভ হৈছে আৰক্ষীৰ জালত তেওঁলোক পৰাৰো পূৰ্ণ সম্ভাৱনা আছে কিন্তু প্ৰথম কৈছোঁ যে যিখন চাকৰিৰ বজাৰ যি সময়ত দুৰ্নীতিৰ বিৰুদ্ধে কথা কোৱা চৰকাৰখনে ভয়ংকৰভাৱে তেওঁলোকে অভিযান আৰম্ভ কৰিছে চাকৰি বজাৰখন বহিছিল খুদ দিছপুৰতে আমি বিদায় লৈছোঁ আপোনাৰ পৰা ধন্যবাদ আমাক দীপাংকৰ এইখিনি আপডেট আপুনি জনালে সবিস্তাৰে পুনৰ গুৱাহাটী আৰক্ষীৰ জিম্মালৈ মহাপ্ৰবঞ্চক স্বপ্ননীল দাস চাৰিদিনৰ আৰক্ষীয়ে জিম্মা লাভ কৰাৰ পিছতে সোধা পোছা প্ৰক্ৰিয়া আৰম্ভ হৈছে কাৰাগাৰৰ পৰাই নিজৰ জিম্মাত লৈছে আৰক্ষীয়ে আৰু ট্ৰেডিং কেলেংকাৰীত মুম্বাইৰ লিংকো পাইছে আৰক্ষীয়ে অৰ্থাৎ মুম্বাই কানেকশ্যন আছে জেলৰ পৰাই চাৰিদিনৰ আৰক্ষীৰ জিম্মালৈ স্বপ্ননীলক দিয়া হৈছে সম্প্ৰতি দিছপুৰ আৰক্ষীৰ লকআপত আছে স্বপ্ননীল দাস পুনৰ তদন্তকাৰী আৰক্ষী বিষয়াৰ জেৰাৰ সন্মুখীন হ'ব আৰু ইতিমধ্যে গোটেই প্ৰক্ৰিয়াটো আৰম্ভই হৈছে ট্ৰেডিঙেৰে কোটি কোটি টকা আত্মসাত কৰাৰ অভিযোগতে এই অভিযুক্ত স্বপ্ননীল দাস কুটিৰ ঘৰত টকা আজৰিছিল কুটিৰ ঘৰত টকা বনাইছিল হায়াৰ ছেকেণ্ডেৰী পাছ স্বপ্ননীলে ক'তো তেনেকুৱা ট্ৰেডিঙৰ শিক্ষা লোৱা নাছিল মাত্ৰ 15,000 টকাত ট্ৰেডিং আৰম্ভ কৰা স্বপ্ননীল দুই বছৰতে হৈ পৰিছিল কোটিপতি সেইটোৱে প্ৰশ্ন যে কেনেকৈ সম্ভৱনো কেনেকৈ হ'ল ইয়াত কিমানজনৰ পৰা ঠগ প্ৰবঞ্চনা কৰিছে সেইবোৰ প্ৰসংগ আছে শিক্ষাৰ্থীক কেৱল ফিউচাৰ অপশ্যনত ট্ৰেডিঙত ধন লগাবলৈ পৰামৰ্শ দিছিল স্বপ্ননীলে কিন্তু ছেবিয়ে
ফিউচাৰ অপচনত ট্ৰেডিং কৰিবলৈ কেতিয়া পৰামৰ্শ নিদিয়ে। জি ট্ৰেডিঙত স্বপ্ননীলৰ বহু শিক্ষানুষ্ঠানৰ শিক্ষাৰ্থী ইতিমধ্যে সৰ্বস্বান্ত হোৱাৰ তথ্যও আৰক্ষীয়ে লাভ কৰিছে। তাৰোপৰি মহাৰাষ্ট্ৰ কৰ্ণাটকৰ লোকেও স্বপ্ননীলৰ ট্ৰেডিঙত বিনিয়োগ কৰা লোকৰ তথ্যও ইতিমধ্যে আৰক্ষীৰ হাতত পৰিছেহি। আৰক্ষীয়ে তেনেবোৰ তথ্য লাভ কৰিছে। ইতিমধ্যে সেই লোকসকলো জেৰাৰ সন্মুখীন হৈছে মহানগৰ আৰক্ষীৰ। এইবাৰ টকাৰ উজান উঠিছে ৰেল ষ্টেচনত। গুৱাহাটী ৰেল ষ্টেচনত টকা উদ্ধাৰ কৰা হৈছে। ব্ৰেকিং নিউজ এই মুহূৰ্তত ৰাজধানী এক্সপ্ৰেছৰ পৰা জব্দ কৰা হৈছে নগদ 14 লাখ টকা। 14 লাখ টকাসহ এজনক আটক কৰিলে ৰেল আৰক্ষীয়ে। ধৃত লোকজন মহাবীৰ সিং, ডিমাপুৰৰ পৰা কানপুৰলৈ যোৱাৰ বাটতেই মহাবীৰক আটক কৰিছে। এতিয়া সোধা পোছা আৰম্ভ হৈছে। 14 লাখ নগদ ধন, বান্দেলে বান্দেলে টকা বৰ্তমান এয়া ৰেল আৰক্ষীৰ জিম্মাত থকা এগৰাকী ব্যক্তি। গুৱাহাটী ৰেল ষ্টেচনত এই 14 লাখ নগদ ধন জব্দ কৰিবলৈ সক্ষম হৈছে ৰাজধানী এক্সপ্ৰেছৰ পৰা। তাকো মাতৃ হত্যাৰ অভিযোগত অভিযুক্ত তানিয়াক জেললৈ প্ৰেৰণ কৰা হৈছে। মহানগৰীৰ হেঙেৰাবাৰীৰ বৰমটৰীয়া অট্টালিকাৰ ফ্লেটত আছিল গাৰ নোম সিঁয়ৰি উঠা সেই ঘটনাটো। তাত ঘটনাটো ঘটিছিল। তানিয়াৰ যিটো কাণ্ড যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি কৰি আছে। পতাগুটিৰে উপচুপৰি প্ৰহাৰ কৰাৰ ফলতে মাতৃৰ মৃত্যু ঘটিছিল। মুখো খোলা নাছিলে, আনকি ভাষ্য সলনি হৈছিল বুলিও কোৱা হৈছে। আৰক্ষীয়ে বিমূৰত পৰিছিল। আৰক্ষীৰ জেৰা তানিয়াই এবাৰো নকলে মাতৃক হত্যা কৰাৰ কাৰণ। দুৰ্ভগীয়া পিতৃয়ে জেললৈ যোৱাৰ পূৰ্বে অৱশ্যে কন্যাক যোগান ধৰিলে খাদ্য আৰু দেউতাকে যোগান ধৰা কাপোৰ পিন্ধি তানিয়া গ'লগৈ জেললৈ। এবাৰ চীনা নহৰুৱে ভৰি পৰিছে ৰাজ্যৰ বজাৰ, ভৰি পৰিছে বজাৰ চাৰিওফালে। দেশত উৎপাদিত নহৰুৰ অত্যাধিক দাম হৈছে এফালে, আৰু তাৰেই যেন সুবিধা চীনে লৈছে। কম দামতে ৰাজ্যৰ বজাৰত মেলি দিছে স্বাস্থ্যৰ বাবে অপকাৰী এই চীনা নহৰুবোৰ। আৰু দেখাত অকণমান বেলেগ এই চীনা নহৰু এতিয়া বজাৰৰ চাৰিওপিনে উপলব্ধ হৈছে। সাধাৰণতে দেশীয় প্ৰতি কেজি নহৰু 360 টকাৰ পৰা 370 টকা, তাৰ বিপৰীতে এই 270 টকাৰ পৰা 280 টকাৰ ভিতৰতে বজাৰত উপলব্ধ হৈছে এই চীনা নহৰুখিনি। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে শিৱসাগৰৰ বজাৰতো উভয় নদী হৈ পৰিছে চীনা এই নহৰুখিনি। এইটো 280, এইটো 360। মানে 360 কোনটো? ইন্দোৰ ইপি। এইটো নহয় কিমান? 360। আৰু এইটো 280। আপুনি ক'ৰ পৰা লয় এই নহৰুটো? ইয়াৰে হোলচেলৰ বেপাৰী আনে, এওঁলোকে দিয়ে। হোলচেলৰ পৰা গম পাব আপুনি। ইয়াৰ ৰেটটো কিয় ইমান কম জানে? নাই, আমি গম নাপাওঁ। বিজেপিয়ে প্ৰতিবাদ আৰম্ভ কৰিছে প্ৰিয়াংক খাৰ্গেৰ বিৰুদ্ধে। AICCৰ সভাপতি মাল্লিকাৰ্জুন খাৰ্গে আৰু পুত্ৰ তথা কৰ্ণাটকৰ মন্ত্ৰী প্ৰিয়াংক খাৰ্গেৰ বিৰুদ্ধে এয়া প্ৰতিবাদ আৰু ডাঙৰ প্ৰতিবাদী কাৰ্যসূচী। দুই পিতা পুত্ৰৰ বিৰুদ্ধে জাগীৰোডত এই উত্তাল প্ৰতিবাদ। বিজেপি নেতাকৰ্মী মন্ত্ৰী পীযুষ হাজৰিকাৰ নেতৃত্বত এক বিশাল প্ৰতিবাদী সমদল। বিজেপিৰ নেতাকৰ্মীসকলৰ হাতে হাতে প্লেকাৰ্ড লৈ বিজেপি নেতৃত্বৰ সৈতে কেইবাগৰাকী বিধায়কক একেলগে দেখা গৈছে মঞ্চত। তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে, হাতে হাতে প্লেকাৰ্ড য'ত কংগ্ৰেছ মুৰ্দাবাদ ধ্বনি দিছে। প্ৰতিবাদত বিজেপি তথা স্থানীয় কেইবা শতাধিক লোকেও অংশগ্ৰহণ কৰে। উল্লেখযোগ্য যে জাগীৰোডত নিৰ্মাণ হৈ থকা ছেমি কণ্ডাক্টৰ প্ৰকল্প অসমৰ পৰিৱৰ্তে কৰ্ণাটকত হ'ব লাগে বুলি কৈছিল মাল্লিকাৰ্জুন খাৰ্গেৰ মন্ত্ৰী পুত্ৰ প্ৰিয়াংক খাৰ্গে। অসমৰ যুৱক যুৱতীৰ দক্ষতা আৰু গৱেষণাৰ অভাৱ বুলিও আনকি অসমীয়াক উপলুঙা কৰিছিলে কৰ্ণাটকৰ মন্ত্ৰীগৰাকীয়ে। প্ৰিয়াংক খাৰ্গেৰ এই মন্তব্যৰ পিছতে এতিয়া সৰব হৈ পৰিছে বিজেপি। বিজেপি কাৰ্যকৰ্তাসকলৰ ইয়াত ডাঙৰ প্ৰতিবাদী কাৰ্যসূচী। ইপিনে প্ৰিয়াংক খাৰ্গেৰ মন্তব্যক লৈ কোনো স্পষ্টীকৰণ দিয়া নাই প্ৰদেশ কংগ্ৰেছে এতিয়ালৈ। প্ৰদেশ কংগ্ৰেছৰ এনে ভূমিকাক ধিক্কাৰো দিছে, গৰিহণাৰে কঠোৰ সমালোচনা কৰিছে বিজেপিয়ে, প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাজ্যিক বিজেপিয়ে জাগীৰোডত। Bu bende de hay hay. Bu bende de hay hay.
সেমিকন্ডাক্টৰ ইণ্ডাষ্ট্ৰি অহাৰ কাৰণে কংগ্ৰেছ জ্বলি পিকি উঠিছে। তেওঁলোকে শান্তিত থাকিব পৰা নাই। মল্লিকাৰ্জুন খৰ্গে ডাঙৰীয়া কংগ্ৰেছৰ সভাপতি, যিয়ে ভূপেন হাজৰিকাক অপমান কৰিছিল, অসমৰ ৰাইজৰ হিয়াৰ আমঠু, সেই মল্লিকাৰ্জুন খৰ্গে ডাঙৰীয়াৰ পুত্ৰ প্ৰিয়ং খৰ্গে ডাঙৰীয়াই প্ৰশ্ন কৰিছে টুইটাৰত তেখেতৰ ভেৰিফাইড একাউণ্টৰ পৰা, যে অসমে কিয় ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি পাব, অসমত বোলে ইক'চিষ্টেম নাই, অসমৰ ল'ৰা ছোৱালীয়ে নাজানে, নুশুনে, নপঢ়ে। এয়া চৰম অপমান জাগীৰোদবাসীৰ কাৰণে নহয়, অসমৰ কাৰণে চৰম অপমান। মই অনুৰোধ কৰিছোঁ, মই আহ্বান জনাইছোঁ প্ৰিয়ং খৰ্গে ডাঙৰীয়াক ক্ষমা খোজক, নহ'লে ভূপেন বৰা ডাঙৰীয়া, গৌৰৱ গগৈ ডাঙৰীয়াই অসমবাসীক ক্ষমা খোজক। গৌৰৱ গগৈ ডাঙৰীয়াই কৈছে জাগীৰোদত হেনো এই ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি হ'ব নালাগিছিল, বেলেগ ক'ৰবাত হ'ব লাগিছিল। গৌৰৱ গগৈ ডাঙৰীয়া, জাগীৰোদত হোৱাৰ কাৰণে আপুনি কিয় বেয়া পাইছে? খিলঞ্জীয়া মানুহে ইয়াৰ পৰা সুবিধা পাব, সেইকাৰণে আপুনি বেয়া পাইছে। যদি বৰপেটা ঢল হয়, ধুবুৰী ঢল হয়, আপুনি বেয়া নাপালে হয়। গতিকে আপোনালোকৰ এই ষড়যন্ত্ৰক আমি প্ৰতিহত কৰিম। অসমৰ খিলঞ্জীয়া, অসমৰ ভাৰতীয় মানুহক আমি যিকোনো পৰ্যায়ত সহায় কৰোঁ। পৰ্যটকৰ বাবে মুকলি হ'ল বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। বাগৰি বনাঞ্চলৰ দুৱাৰমুখত বন মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে ফিটা কাটি মুকলি কৰিলে ৰাষ্ট্ৰীয় উদ্যানৰ পৰ্যটন বৰ্ষ। লগতে উপস্থিত থাকে কৃষিমন্ত্ৰী অতুল বৰা, পৰিবহণ মন্ত্ৰী কেশৱ মহন্ত, সাংসদ কামাখ্যা প্ৰসাদ তাছাও উপস্থিত থাকে, আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সঞ্চালককে ধৰি বহুকেইগৰাকী গণ্যমান্য ব্যক্তিয়ে উপস্থিত থাকে এই উদ্বোধনী অনুষ্ঠানত। আৰু বাগৰি বনাঞ্চলৰ লগতে মুকলি কৰা হয় কহৰা আৰু বুঢ়াপাহাৰ বনাঞ্চলো। জীপ চাফাৰীৰে আৰম্ভ 2024-25 এই পৰ্যটন বৰ্ষটো কাজিৰঙাৰ দুৱাৰ মুকলিৰ পিছতে জীপ চাফাৰী কৰিলে মন্ত্ৰীকেইগৰাকীয়ে। আৰু এই অনুষ্ঠানতে মুকলি কৰা হ'ল নতুনকৈ নিৰ্মাণ কৰা ইক' শ্বপ, য'ত পৰ্যটকৰ বাবে উপলব্ধ হ'ব টুপি, জেকেট, টি শ্বাৰ্টকে ধৰি পৰ্যটকে ক্ৰয় কৰি নিব পৰা বিভিন্ন সামগ্ৰী পৰ্যটকৰ বাবে মেৰামতি কৰা হৈছে। কাজিৰঙাৰ অন্তৰ্ভাগৰ পথবোৰ পৰ্যটকে চাব পৰাকৈ সাজু কৰা হৈছে। চিতল মাছৰ জলকেলি উপভোগ কৰিব পৰা ডুঙা টাৱাৰ আৰু বিমলি পথ, এইবাৰ পৰ্যটকৰ সুবিধাৰ বাবে হাইকিং, এইফালে ট্ৰেকিং, পক্ষী নিৰীক্ষণ, চাইক্লিঙৰ ব্যৱস্থা, চাইকেল চলোৱা পথৰ বিশেষকৈ সংযোজন ঘটোৱা হৈছে। মিহিমুখৰ পৰা দাফলাং হৈ ভৈচামাৰীলৈ জীপ চাফাৰীৰ ব্যৱস্থা কৰাৰ লগতে বুঢ়াপাহাৰত ডিফলিউ নদীলৈ জীপ চাফাৰীৰ ব্যৱস্থা কৰিছে উদ্যান কৰ্তৃপক্ষই। ইফালে 1 নৱেম্বৰৰ পৰা আৰম্ভ হ'ব হাতী চাফাৰীও। এইবাৰ কাজিৰঙাৰ মানে টুৰিষ্টৰ সংখ্যা যোৱাবাৰতকৈ বহুত বেছি বাঢ়িব। নতুন আঁচনিৰ ক্ষেত্ৰত আঁচনি বুলি নতুন একো নাই কাজিৰঙাত। এতিয়া এইবাৰ আমাৰ মাননীয় মুখ্যমন্ত্ৰী অলপতে আপোনালোকে জানে যে আমাৰ ইয়াত কেইবাখনো নাও ইয়াতে দিছে। গতিকে কোনোবাই তেনেকৈ যদি কোনোবাই নাৱৰে ভ্ৰমণ কৰিব বিচাৰে তাহলে ভ্ৰমণ কৰিব পাৰিব, আমাৰ নাও আছে। আৰু তাৰ উপৰি অন্যান্য আমাৰ যিখিনি সুবিধা আগৰ পৰা আছে সেইখিনি আছে। গতিকে কাজিৰঙাৰ যিটো ইনফ্ৰাষ্ট্ৰাকচাৰ, যিটো আন্তঃগাঁথনি, সেইটো ভালকৈ গঢ়ি তোলা হৈছে। আৰু আমি ভাবোঁ যে টুৰিষ্টসকলৰ কোনো অসুবিধা নহয়। আমি আমাৰ ইয়াৰে জীপ চাফাৰী সন্থা আৰু ৰাইজ আৰু আপোনালোকৰ বিশেষকৈ প্ৰেছক আমি আপোনাসকলৰ সহযোগ বিচাৰিছোঁ সকলোৰে, যাতে কাজিৰঙাৰ গৰিমাটো পৃথিৱীত, এতিয়া যিমান পৰিমাণে পৃথিৱীত কাজিৰঙাৰ গৰিমা বাঢ়িছে, এই গৰিমা যাতে আকৌ বঢ়াব পাৰে তাৰ কাৰণে আমি সকলোৱে মিলি সকলোৰে প্ৰচেষ্টাত, চৰকাৰো থাকিব, তাত বন বিভাগকো থাকিব, ৰাইজো থাকিব লাগিব, সাংবাদিক বন্ধুসকলো থাকিব লাগিব, আৰু কাজিৰঙাৰ ওচৰ পাজৰৰ ৰাইজেও ইয়াত সহযোগ কৰিব লাগিব।
উল্লেখযোগ্য যে বিগত পৰ্যটন বৰ্ষত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কাজিৰঙাত এটা নিশা কটাই গৈছে, কাজিৰঙা পৰিদৰ্শন কৰিছে, লগতে আৰু আনকি পৰ্যটকক কাজিৰঙালৈ আহিবলৈ আহ্বান জনাইছে। প্ৰধানমন্ত্ৰীগৰাকীয়ে নিজে ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি লাভ কৰাৰ পিছতে বিগত 50 বছৰত ইতিহাস ৰচনা কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কাজিৰঙাত নিশা কটাই পৰিদৰ্শন কৰিছিল ৰাষ্ট্ৰীয় উদ্যানখন। প্ৰধানমন্ত্ৰীৰ পৰিদৰ্শনৰ পিছতে এইবাৰ অধিক পৰ্যটকৰ সমাগম হ'ব বুলি আশাবাদী হৈ আছে উদ্যান কৰ্তৃপক্ষ। আৰু ইফালে কাজিৰঙাৰ লগতে আজি পৰ্যটনৰ বাবে মুকলি হ'ল ওৰাং ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ প্ৰকল্প। ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ উদ্যানখন মুকলি কৰিলে DFO প্ৰদীপ্ত বৰুৱাই। এশিঙীয়া গঁড়ৰ বিচৰণভূমি ওৰাং ৰাষ্ট্ৰীয় উদ্যান আৰু ইয়াত এছিয়াৰ ভিতৰতে বাঘৰ ঘনত্ব আটাইতকৈ বেছি। এই উদ্যানক ব্যাঘ্ৰ প্ৰকল্প হিচাপেও কেন্দ্ৰীয় চৰকাৰে স্বীকৃতি দিছে। আনহাতে ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰৰ পথখিনি মেৰামতি কৰি জীপ ছাফাৰীৰ উপযোগী কৰি তোলা হৈছে। এইবাৰো দেশী বিদেশী পৰ্যটকৰ থকা খোৱাৰ সুবিধাৰ্থে বন বিভাগে নিজাববীয়া ছটা কোঠাৰ ইকো কেম্প মুকলি কৰিছে। লগতে আছে এখন সুন্দৰ ৰেষ্টুৰাঁ। এইবেলি পৰ্যটকৰ সংখ্যা ওৰাং ৰাষ্ট্ৰীয় উদ্যানত বৃদ্ধি হ'ব বুলি আশাবাদী উদ্যান কৰ্তৃপক্ষ। অসমবাসী ৰাইজক আহ্বান জনাইছোঁ আমাৰ ওৰাঙলৈ যাতে আহে, তেওঁলোকে ওৰাংখনৰ বিষয়ে চাব পাৰিব। আমাৰ আপোনালোকে জানে এই বছৰ আমাৰ যোৱা 23ত আমি এটা এভিকশ্যন অপাৰেশ্যন কৰি ওৰাঙৰ মাটিকালি 280 বৰ্গ কিলোমিটাৰ বৃদ্ধি কৰা হ'ল। তাৰ কাৰণে আমি ধন্যবাদ আমাৰ মুখ্যমন্ত্ৰী হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, তেখেতৰ নেতৃত্বতে এটা ডাঙৰ চিন্তা কৰি আমাৰ ওৰাঙৰ সেই এলেকাটো আমাক লগ লগাই দিলে। শাৰদীয় দুৰ্গোৎসৱলৈ মাজত আৰু মাথো 9টা দিন। ৰাজ্যজুৰি এতিয়া দেৱী দুৰ্গাক আদৰাৰ ব্যাপক প্ৰস্তুতি চলিছে। মৃৎশিল্পীৰ লগতে ব্যস্ততা বৃদ্ধি পাইছে পূজা কমিটিৰ। পূৰ্বৰ দৰে এইবাৰো আকৰ্ষণীয় থিম লৈ সাজু কৰা হৈছে পূজা মণ্ডপ। শাৰদীয় দুৰ্গোৎসৱলৈ মাজত মাথো কেইটামান দিন বাকী। চৌদিশে চলিছে পূজাৰ প্ৰস্তুতি, সকলোৰে গাত পূজা পূজা লাগিছে আৰু পূজাৰ বজাৰত তেতিয়া দেখিবলৈ পোৱা গৈছে যথেষ্ট ভিৰ। আঙুলিৰ স্পৰ্শৰে প্ৰতিমাক জীৱন্ত ৰূপ দিয়াত ব্যস্ত ৰাজ্যৰ ভিন্ন প্ৰান্তৰ মৃৎশিল্পীসকল। কটাইছে এটাৰ পাছত আনটো উজাগৰি নিশা। চকুত টোপনি নাই পূজা আয়োজক কমিটিসমূহৰো। আপোনালোকে দেখিবলৈ পাইছে আমাৰ পেণ্ডেলৰ কাম সম্পূৰ্ণ হৈ আছে, মানে মূৰ্তিৰ কাম হৈ আছে। পূজা মণ্ডপক লৈ প্ৰতিখন আয়োজক কমিটিৰ মাজত চলিছে এক অঘোষিত প্ৰতিযোগিতা। ছয়গাঁৱৰ ঐতিহাসিক চণ্ডিকা দেৱালয়তো শ শ বছৰীয়া পৰম্পৰা অনুসৰি চলিছে দুৰ্গোৎসৱৰ প্ৰস্তুতি। এয়া হৈছে বাইহাটা চাৰিআলিৰ অঞ্চলৰ এখন শতবৰ্ষ গৰকা দুৰ্গা পূজাস্থলী। 106 বছৰত ভৰি দিয়া এই পূজাস্থলীখন হৈছে পুথিমাৰী বাৰোৱাৰী পূজা। ডিগবৈৰ চৌদিশে দিনে নিশাই ব্যস্ততা বাঢ়িছে মৃৎশিল্পীসকলৰ দুৰ্গা দেৱীৰ প্ৰতিমা নিৰ্মাণত। বিভিন্ন প্ৰান্তলৈ প্ৰতিমাসমূহ প্ৰায় 70,000ৰ পৰা 1,00,000 টকালৈকে বিক্ৰীৰ বাবে সাজু কৰি তোলা হৈছে। দুধনৈ শিল্পী ভাণ্ডাৰৰ শিল্পীসকলেও দেৱীৰ প্ৰতিমাত ৰং তুলিকাৰে শেষ পৰশ দিয়াত ব্যস্ত হৈ পৰিছে। কলিকতা হাওৰাৰ মহিলা ঢাক আৰু শিলচৰৰ অত্যাধুনিক আলোকসজ্জাৰে মুখৰিত হ'ব গহপুৰ স্থায়ী দুৰ্গা মন্দিৰৰ পৰিৱেশ। কলিয়াবৰো ৰঙীয়া তিতাবৰৰো কথা সুকীয়া নহয়। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। কিন্তু লগতে আমি দৰ্শকক এই মুহূৰ্তত জনামো যে বৰষুণত কিন্তু এইবাৰ সেমেকিব পূজাৰ উৎসাহ, কিয়নো বতৰৰ বিধি পথালি থাকিব। শাৰদীয় দুৰ্গা পূজাৰ সময়ত বতৰে বিঘিনি ঘটাব নেকি, সেইটোৱে আচলতে প্ৰশ্ন। কাইলৈ মহালয়া আৰু মহালয়াৰ সময়ত ৰাজ্যত ধাৰাসাৰ বৰষুণৰ সম্ভাৱনা প্ৰকাশ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। 2 অক্টোবৰত লগতে 3 অক্টোবৰত বৰষুণ থাকিবই।
এইবাৰ পূজাৰ আনন্দ কিন্তু ম্লান পেলাব, বিশেষকৈ পূজাৰ সময়ছোৱাখিনিত বৰষুণে, কিয়নো বতৰৰ আগলি বতৰা অনুসৰি দুৰ্গা পূজাৰ সময়ত ৰাজ্যত ধাৰাষাৰ বৰষুণ অহাৰেই পূৰ্ণ সম্ভাৱনা আছে। নৱমী আৰু দশমীৰ দিনা ৰাজ্যত বৰষুণৰ প্ৰবল সম্ভাৱনা আছে। ইফালে অনাগত 24 ঘণ্টাত ৰাজ্যত প্ৰবল বৰষুণ হোৱাৰ তথ্য সদৰি কৰিছে উপগ্ৰহৰ তথ্যই। ৰাজ্যৰ বিভিন্ন প্ৰান্তত মজলীয়াৰ পৰা ধাৰাষাৰ বৰষুণ অহাৰ সম্ভাৱনা আছে। পূজাৰ পূৰ্বে বৰষুণৰ বাবে বিপদত পৰিছে বিশেষকৈ মৃৎশিল্পীসকল, কিয়নো মৃন্ময় মূৰ্তি নুশুকোৱাৰ বাবে তেওঁলোক সমস্যাত পৰিছে। একাংশ শিল্পালয়ৰ মৃৎশিল্পী তেওঁলোকে ভীষণ সমস্যাত পৰিছে, বিশেষকৈ অৰ্ডাৰ অনুযায়ী তেওঁলোকে যেন এইখিনি খৰ ধৰকৈ কাম সম্পূৰ্ণ কৰি তুলিব পৰা নাই। ইফালে নামনি অসমৰ বিভিন্ন প্ৰান্তত সোমবাৰে নিশাৰ পৰা ধাৰাষাৰ বৰষুণ আহি আছে। গুৱাহাটী মহানগৰীতো পুৱাৰে পৰা ঠায়ে ঠায়ে মজলীয়া বৰষুণ আছিলেই। বতৰৰ আগলি বতৰা অনুসৰি পূজাৰ উৎসাহ ম্লান পেলাব পাৰে বৰষুণে। ইফালে পূজাৰ বৰষুণৰ পিছতে কিন্তু ৰাজ্যত সিটো নমাৰ পূৰ্ণ সম্ভাৱনা আছে। শৰতৰ বতৰ আৰু শৰতৰ বতৰ এইবাৰ বৰষুণে বিধি পথালিৰ দিয়াৰ পূৰ্ণ ইংগিত, কিন্তু তাৰ পিছত কিমান সোনকালে শীত নামিব সেয়াও হৈ পৰিছে চৰ্চাৰ বিষয়। খবৰধাৰা অব্যাহত ৰাখিম, সময়খিনিতে বিৰতিৰ।